राज्य ठाये ठाये प्रचंड बृष्टिपात हुई। गोलाघाट प्रचंड शिल बरखुण बृष्टिपाते विस्तर क्षति साधन कर मुहूर्त यह गुरुत्वपूर्ण खबर तो आम दर्शक प्रकृतिर रुद्ररूप प्रचंड शिल बरखुण बता धुमुहत विस्तर क्षति साधन से गोलाघाट कल अहा प्रचंड बृष्टिपाते विस्तर क्षति साधन कर विभिन्न स्थान बगरी पड़े प्रकांड प्रकांड गस गोलाघाट नगर विभिन्न प्रांत जथेष क्षति साधन बगरी पड़े प्रकांड प्रकांड गस राजपथ जथेष जान जटर सृष्टि बर्तमान समय सिगी विद्युत तार बहु लोकर घर क्षति साधन এই মুহূর্তত আমি জানাই আছো এই গুরুত্বপূর্ণ খবরটো যেটো প্রচণ্ড বৃষ্টিপাত হয়েছে ঠায়ে ঠায়ে রাজ্য বিভিন্ন প্রান্ত শিল বরষুণৰ সৃষ্টি হয়েছে আর এই মুহূর্তত আমি গোলাঘাটৰ দৃশ্য দেখুৱাইছো এয়া গোলাঘাটৰ দৃশ্য গোলাঘাটত প্রচণ্ড শিলাবৃষ্টি হয়েছে আর বিস্তর ক্ষতি সাধন হয়েছে বতাহ ধুমুহার ফলত প্রকাণ্ড প্রকাণ্ড গছ উভালি পড়েছে রাজপথত যার পরিপ্রেক্ষিতত যথেষ্ট যান জটৰ সৃষ্টি হয়েছে এই বৃষ্টিপাতে বহু লোকৰ বাসগৃহৰ ক্ষতি সাধন কৰিছে সিগি পৰিছে বিদ্যুতৰ তাৰ অন্ধকাৰত ডুব গৈছে গোলাঘাটৰ বহুকেইটা প্ৰান্ত ইয়া কালিৰ দৃশ্য আমি দৰ্শকক দেখুৱাইছো নিখাৰ ভাগত অহা এজাক প্ৰচণ্ড বৃষ্টিপাত তাৰ পাছতে আহিছিল শিলাবৰখন শিল বৰখনত বিস্তৰ ক্ষতি সাধন হৈছে গোলাঘাটৰ বহুকেইটা প্ৰান্ত বিদ্যুতৰ খুঁটা এদৰে উভালি পৰিছে আৰু আনফালে বিদ্যুতৰ তাৰ ছিঙি পৰাত অন্ধকার ডুব গেছে গোলাঘাটৰ বহুকেইটা প্ৰান্ত মই দিছে হৈছে থাকো নাস্যকিদার গতিকে এটা হিলিয়াৰ ধুমুহে বতা একেলগতে আহি গল আহি যোৱাত তাৰমানে আমাৰ এইফালে ইটো পাৰ্টৰ নামগছ ভাঙি পেলাই আমাৰ বহুতখিনি মানে আমাৰ লাইন ওৱাৰ ছিঙি গল লাইটৰ পোষ্টা ভাঙি পেলাই গছত লাগি আছে গতিকে এটা গোটেই এতিয়াও হিলৰ থাক লাগি আছে এনেকুৱাই মানে ধুমুহা বতাহ আহিছে ৰাস্তা গতিকে আৱৰি আছে এতিয়া কেনেকৈ কি হয় এতিয়া এইটো সিদ্ধান্ত কৰিব কি কৰিব ৰাইজে জানিব মানে দেখা গৈছে ডিচি অফিচৰ কাৰ্যালয়ৰ মুখৰ আগতে গছ ভাগি পৰি আছে গতিকে দেখা গৈছে আমাৰ ডিচি অফিচৰ কাৰ্যালয় এটা গেটৰ পোনে পোনে আমাৰ মানে গছ ভাঙি পেলাই ৰাস্তা বন্ধ কৰি পৰি আছে ক'তো ক'ৰ্টৰ মানে তাৰো ছিঙিছে দেখিছোঁ ক'ৰ্টৰ তাৰ ভাঙিলে লাইট ভাঙিলে লাইটৰ পোষ্ট ভাঙিলে গোটেইখিনি ভাগি মানে পৰি আছে গতিকে এতিয়া কেনেকৈ কি হয় সিদ্ধান্ত এতিয়া লাইন চাইন চলফালে নাই চব লাইট অফ গতিকে ডিচি অফিচ গোটেই আন্ধাৰ বহুত গছ গছনি কৰি আমাৰ কাহাৰ পৰা ধৰি বহুত গোটেই ধনশিৰি জিলাৰ গোলাঘাট জিলাৰ আমলাবাৰী জিলাৰ গোটেই গছ পৰি বন্ধ কৰি থোৱা আছে নিশাটোতো আজি নহয় যিমানটো পাৰোঁ আমি চেষ্টা কৰিম যিমানটো পাৰোঁ আৰু নোৱাৰাখিনি আৰু কালি ৰাতিপুৱা চোৱা হ'ব মানে কেইদিনলৈ মানুহে কাৰেণ্ট নাপায় নাই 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 প্ৰায় আমি পাৰিলে আজি আমি ৰাতিটোৰ ভিতৰতে দিম যদিহে যিমানটো পাৰোঁ চেষ্টা কৰি নোৱাৰাটো আৰু কাইলৈ দিম কোন কোন এতিয়া ফিটা কাটি থোৱা আছে এতিয়া গোলাঘাট আমৰাৱতী আৰু ধনশিৰি ধনশিৰি হয় এঙাপাৰ কাটি থোৱা আছে এঙাপাৰ হয় এতিয়া দেখা গৈছে এতিয়া প্ৰায় জেগাতে তেনেকৈ গছ চছ পৰি আছে প্ৰায় প্ৰায় জেগাতে আপোনাৰ কোনো জেগাতে গছ নপৰে আপোনাৰ গাড়ীও ভাঙিছে গাড়ী ভাঙিছে গাড়ী আপোনাৰ গিলাচ ভাঙি গ'ল পঞ্চায়তটো আৰু এই মুহূৰ্তত আমি ইতিমধ্যে স্থানীয় লোকৰ ভাষ্য শুনালোঁ আৰু বিদ্যুৎ বিভাগৰ যিসকল কৰ্মচাৰী আছে তেওঁলোকে দিনে নিশাই আচলতে কামসমূহ কৰি আছে বিদ্যুতৰ খুঁটা যদি কোনোবা ঠাইত উভালি পৰিছে কোনো কোনো প্ৰান্তত তাঁৰসমূহ ছিঙিছে যাৰ পৰিপ্ৰেক্ষিতত অন্ধকাৰত ডুব যাবলগীয়া হৈছে গোলাঘাটবাসী যথেষ্ট এতিয়া হাৰাশাস্তিৰ সন্মুখীন হৈছে বহুকেইটা বাসগৃহৰ বিস্তৰ ক্ষতি সাধন হৈছে বহু বাহনো ক্ষতি সাধন হৈছে প্ৰচণ্ড বৃষ্টিপাত শিলাবৰ্ষণ আৰু লগতে বতাহ ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰিছে গোলাঘাটৰ এই মুহূৰ্তৰ দৃশ্য আমি দৰ্শকক দেখুৱাইছোঁ।